মানুহৰ মোজা যে পিন্ধো আমি মোজাত আপোনাৰ লেফট ৰাইট নাই সৰু কাহিনী আপোনালোকক কৈছোঁ যেতিয়া ৰাজ কাপুৰৰে মেৰা নাম জকৰ চিনেমাখন বনাইছিলে তেওঁ বহুত টকা বেংকক্ৰাপ্ট হ'ল তেওঁ দুটকীয়া নোট 40 লাখ টকা দিলে আৰু তেওঁ ববি বনালে কাৰোবাৰ ভৰিত ধৰি আনো কাৰোবাক নমস্কাৰ কৰি আনো কাৰোবাৰ ঘৰত ৰাতিপুৱা গৈ পেলাই বাৰীৰে বুলি ৰঙালাও দুটা দি থৈ পেলাই কাম কৰাওঁ এইটো হ'ল এটা ৱে অফ মেথড আৰু এটা বিষয় যিটো বিষয় আপোনাৰ ব্যক্তিক সোধাটো এইকাৰণে প্ৰয়োজন কাৰণ আপুনি বিৰোধী বিধায়ক হিচাপেও অভিজ্ঞতা শাসকীয় বিধায়ক হিচাপেও সুশান্ত বৰগোহাঁই যিদিনা দলত যোগদান কৰিলে ৰাজ্যিক কাৰ্যালয়ত আমিও আছিলোঁ তেওঁ ক'লে যে যে বিৰোধী হৈ থাকিলে কাম কৰিব নোৱাৰি সেইকাৰণে শাসক পক্ষলৈ আহিলোঁ বা আপোনালোকৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহ্বান জনাই আছে সেইফালে থাকিলে কি হ'ব এইফালে আহক এতিয়া আপোনাৰ কথা বাৰু দুই নম্বৰত ক'লোঁ এক নম্বৰত যদি অটল বিহাৰী বাজপেয়ীয়ে কওঁ তো 77 চনৰ পৰা তো বিৰোধীৰ আসনত বহি বহি বহিতে থাকি থাকি প্ৰধানমন্ত্ৰী হ'ল এতিয়া এটা আধুনিক ৰাজনীতিৰ বিড়ম্বনা হৈ পৰিছে নেকি যে বিৰোধী দলত থকাটো থাকিলে কাম নহ'ব বা কাম নহ'ব বুলি কৈ আচলতে আপোনালোকে যে চৰকাৰখনে সকলোকে সমান দৃষ্টিৰে নাচায় আপোনালোকৰ মানুহে উদঙাই দিয়া নিচিনা হোৱা নাইনে আৰু এই ইনটলাৰেঞ্চি কিয় হৈছে যে বিৰোধী শাসক পক্ষলৈ অনা গণতন্ত্ৰৰ বাবে কোনটো লক্ষণ ছাৰ শুভ বা বেয়া মই নকওঁ নহয় চাওক এতিয়া বহুতে শাসকীয় দলত থকাৰ এটা প্ৰৱণতা চবৰে হেঁপাহ থাকে কিন্তু মোক যদি আজি সুধিলেহেঁতেন মই ক'লোহেঁতেন যে নহয় মই বিৰোধীতে থাকিম মোৰ বিৰোধীত থকাৰো অভ্যাস আছে 10 বছৰ আৰু শাসকীয় দলত থকাটো অহা 10 বছৰ 20 বছৰলৈকে মোৰ ধৰক শাসকীয় দলত থকা এটা অভ্যাস আছে এতিয়া ফোৰ্থ টাৰ্ম এতিয়া মানে সুশান্ত বৰগোহাঁইৰ কথাটো হ'ল সুশান্ত বৰগোহাঁয়ে যিটো ভোটত জিকি আহিছে তেওঁ হয়তো আগন্তুক দিনত ডেভেলপমেণ্টৰ কথাটোৰ ক্ষেত্ৰত তেওঁ এটা চিন্তা চৰ্চা কৰিছে তেওঁ চিন্তাধাৰা দেই তেওঁ চিন্তাধাৰা পলিচিতে তেওঁ ভাবিছে যে দলত থাকি পেলাই তেওঁৰ সমষ্টিটো থাওৰা সমষ্টিটোক উন্নয়ন কৰাৰ ক্ষেত্ৰত আৰু অগ্ৰগতি লাভ কৰিব সেইকাৰণেই হয়তো তেওঁ ভাবিছে যে এই দললৈ অহাটো এটা শ্ৰেয় বুলি ভাবি তেওঁ দলাইছে আৰু ধানটোৱে প্ৰতি কণটো মানুহটোৱে প্ৰতি মনটো নিজৰ নিজৰ কথা আছে নিজৰ নিজৰ চিন্তাধাৰাৰে আছে আৰু তেওঁ চিকিউৰ ফিল কৰিছে যে কৈছে যে ভাবিছে যে তেওঁ এইটো দলত থাকিলে চিকিউৰ হ'ব আমিও দেখোন একেবাৰে 5টা MLA থকাৰ দিনতো আমিও কংগ্ৰেছলৈ যোৱাৰ কথা চিন্তা কৰা নাছিলোঁ কিন্তু আমি দেখিছিলোঁ দূৰলৈ আমি চাইছিলোঁ যে আমাৰ BJP দলটোৰ ভৱিষ্যত আছে সেইকাৰণে মই আপোনাক কৈছোঁ যে তেওঁ চিন্তা চৰ্চাটো তেওঁ দূৰদৰ্শিতাটো যত ভৱিষ্যত বুলি যিটো কয় সংস্কৃতত তেওঁ ভাবিছে যে এই দলত থাকি লৈ মই আগন্তুক দিনত ৰাজনৈতিকভাৱেও এটা সুৰক্ষা পাম আৰু ৰাইজৰ উন্নয়ন কৰাৰ ক্ষেত্ৰত যিমানখিনি দৰকাৰ তাতকৈ বেছি সুবিধা পাম বুলি ভাবিহে বোধহয় তেওঁ এই দললৈ আহিছে আপোনাৰ ব্যক্তিগত অভিজ্ঞতা কেনেকুৱা যে বিৰোধী বিধায়ক হৈ থাকোঁতে বৰ্তমানৰ যিসকল বিৰোধী আছে শাসক পক্ষই কেনেধৰণৰ দৃষ্টি বা অসুবিধা হয় নেকি সঁচাকৈ যে বিৰোধী হৈ থাকিলে কাৰণ আমিতো বিৰোধী বিধায়ক হোৱাটো এটা দায়িত্ব বুলি ভাবোঁ কাৰণ চৰকাৰখন আণ্ডাৰ প্ৰেছাৰত ৰাখিব পাৰি ডেভেলপমেণ্টৰ বাবে এটা বাধ্য কৰাব পাৰি আৰু যেতিয়া কম পাৱাৰত থাকি নিজৰ প্ৰতিপন্ন কৰিব পাৰি তেতিয়া আৰু বেছি ৰাজনৈতিক দক্ষতা দেখুৱাব পাৰি তো এতিয়া মানুহবিলাকৰ এই ধাৰণাটো যে সময়ৰ সলনি হৈ গৈছে আপোনাৰ বিৰোধী বিধায়ক হৈ থাকোঁতে অভিজ্ঞতা কেনেকুৱা আছিল ছাৰ ন চাওক মানুহৰ মোজা যে পিন্ধো আমি মোজাত আপোনাৰ লেফ্ট ৰাইট নাই মোজাৰ লেফ্ট ৰাইট নাই আৰু ডেভেলপমেণ্ট কৰাৰ ক্ষেত্ৰত আপুনি যদি ভাবে ইয়াত বাওঁফাল আৰু সোঁফাল আৰু ইয়াৰ নিয়মৰ কোনো কথা নাই আপুনি কেনেকৈ পাৰে সেইটোৱে আপোনাৰ আটাইতকৈ ডাঙৰ কথা মই ৰাজনৈতিক এটা কথাত আপোনাক মই কৈ থৈছোঁ এটা সৰু কাহিনী আপোনালোকক কৈছোঁ যিটো শুনা অত্যন্ত দৰকাৰ আছে আপোনাৰ যেতিয়া ৰাজ কাপুৰৰে মেৰা নাম জকৰ চিনেমাখন বনাইছিলে তেওঁ বহুত টকা বেংকক্ৰাপ্ট হ'ল বেংকক্ৰাপ্ট হৈ আৰ কে ষ্টুডিঅ' বন্ধকত গ'ল অৱস্থা নাই তেতিয়া তেওঁ বোম্বে এজন ব্যক্তিৰ ওচৰলৈ গ'ল গৈ পেলাই তেওঁ ক'লে যে ভাই মোৰতো একদম অৱস্থা বেয়া এতিয়া আপুনি মোক অলপ পইচা সহায় কৰিব লাগে তেওঁ দুটকীয়া নোট 40 লাখ টকা দিলে সেই সময়ত আৰু তেওঁ ববি বনালে ববি বনাই 7টা প্ৰাইজ পালে 7টা প্ৰাইজ বেষ্ট ডিৰেক্টৰ বেষ্ট এক্টৰ বেষ্ট এক্ট্ৰেছ চব পালে কিন্তু যেতিয়া প্ৰাইজটো পালে তাত কিন্তু বেকেটৰ ভিতৰত সেই মানুহজনৰ নাম যি 40 লাখ টকা দিছিলে তেওঁৰ নামটো কিন্তু লিখি থোৱা নাই তাত ৰাজ কাপুৰ বুলিয়ে লেখা আছে
এটা মূল কথা হল কি মই বিরোধীত থাকো যত থাকো মই কেনেকে আনিব পারো কারবার ভরি ধরি আনো কারবার নমস্কার করে আনো কারবার ঘর রাতিপুয়া গৈ পেলায় বাড়ির বুলি রঙালাও দুটা দি থাকে পেলায় কাম করাও এটু হল এটা ওয়ে অফ মেথড এই মেথডত যদি কাম করি যেহেতু আপনার আপুনি এক লাখ বা দেড় লাখ মানুষ রিপ্রেজেন্টেটিভ তেওঁলোকৰ মনৰ ভাবটোক আপুনি ভাল কৰিবৰ কাৰণে তেওঁলোকৰ ওচৰত তেওঁলোকৰ ডেভেলপ কৰিবৰ কাৰণে সেই কামখিনি কৰিব লাগিব যেনেকৈ ৰাজ কাপুৰে কৰিলে কিন্তু তাত বেকেটত যিজন মানুহে সহায় কৰিছিলে তেওঁৰ নাম নাই কিন্তু এতিয়া আপুনি যদি কাৰোবাৰ ভৰিত ধৰিও দুটা কাম আনিব পাৰে আনি পেলাই আপোনাৰ যদি সমষ্টি উন্নয়ন কৰিব পাৰে তেতিয়াহ'লে আপোনাক সমষ্টিবাসীয়ে আপোনাক কি ক'ব মোক যেনেকৈ আপোনাক সমষ্টিবাসীয়ে বাৰে বাৰে জিকাই আছে এইটো গুৱাহাটী দিছপুৰৰ চিফ ছেক্ৰেটেৰীয়ে মোক চহী কৰি দিয়া ফাইলটোৰ কাৰণে চিফ ছেক্ৰেটেৰীক ভোট দিয়া নাই নহয় ভোট কাক দিছে মোক দিছে যিহেতু সমষ্টিবাসীৰ কাৰণে কাম মই কৰি দিছোঁ কাম দিছপুৰৰ পৰা মই কেনেকৈ আনিছোঁ এইটো মোৰ ওপৰত কথা